ছাত্রছাত্রীসকলে আলোচনা কৰিছো শংকৰদেৱ বিজ্ঞান নিকেতনৰ তৃতীয় শ্ৰেণীৰ গণিতৰ অধ্যায় এক কৰ চাৰি নম্বৰ প্ৰশ্নটো স্থানীয় মান অনুসৰি বিস্তাৰ কৰা। কৰ পৰা প্ৰথম চলকে দিয়া আছে, এই শতাংশক আমি স্থানীয় মান হিচাপে ভাঙি দেখুৱাব লাগে, মানে বিস্তাৰ কৰি দেখুৱাব লাগে। আহাচোন তাক কেনেকৈ কৰিব পাৰোঁ চাওঁ। ক নম্বৰটো দিয়া আছে 8, 5, 4, 3, 2। প্ৰথমে আঠৰ স্থান, এতিয়া মই ইয়াৰে প্ৰত্যেকটো অংক ভাঙি দেখুৱাই লৈছোঁ আগতে, প্ৰত্যেকটোৰ লগত এতিয়া তাৰ স্থানীয় মানটো পূৰণ কৰিব লাগিব। আঠটো কিমানত আছে দেই? একক, দহক, শতক, হাজাৰ, অযুত। আঠটো অযুতৰ ঘৰত আছে, গতিকে এক অযুত পূৰণ কৰিব লাগিব। এক অযুত হৈ গ'ল, বা আমি এনেকৈ ধৰোঁ প্ৰত্যেকটো সংখ্যাৰ লগত এক এটা পূৰণ কৰিব লাগে। এতিয়া আঠৰ লগত এক পূৰণ কৰিলোঁ, তাৰপিছত আঠটো লিখাৰ পিছত এটা, দুটা, তিনিটা, চাৰিটা অংক থাকি গ'ল, গতিকে একৰ লগত চাৰিটা শূন্য বঢ়াই দিলেই হ'ল। তাৰপিছৰ পৰা আমি সহজে উলিয়াব পাৰোঁ, পাঁচ পূৰণ এক দিলোঁ, ইয়াতে চাৰিটা শূন্য আছে, এটা শূন্য কমাই দিওঁ, এটা এটা শূন্য কমাই গৈ থাকিলোঁ, তেতিয়া পাঁচটো হাজাৰ ঘৰত আছে, গতিকে পাঁচৰ লগত হাজাৰ পূৰণ হৈছে। আৰু চাৰিটো একক, দহ, শতক, চাৰিটো শতকৰ ঘৰত আছে, গতিকে এশ পূৰণ হ'ব, বা আমি এনেকৈ চাব পাৰোঁ ইয়াৰ পৰা এটা শূন্য কমাই দিলেও সেই এশই হয়। তাৰপিছতে তিনিটো, তিনিটো একক, দহকৰ ঘৰত আছে, গতিকে দহ পূৰণ কৰিম, আমি যদি চাওঁ ইয়াৰ পৰা এটা শূন্য কমাই দিলেও সেইটোৱেই হয়। আৰু ইয়াৰ পৰা শেষত এই এক শূন্যটো কমাই দিলে আমি ইয়াত লিখিম এক, মানে দুইটো এককৰ ঘৰত আছে, গতিকে এয়া দুইটো এককৰ ঘৰত আছে, সেইমতে আমি এক বিস্তাৰ কৰি দিলোঁ। তাৰপিছত চাওঁ আশীৰ লগত দহ হাজাৰ পূৰণ কৰিলে আশী হাজাৰ বা আঠ অযুত, পাঁচৰ লগত এহেজাৰ পূৰণ কৰি পাঁচ হাজাৰ, যোগ চাৰি এশ গুণ চাৰিশ, যোগ তিনি দহ গুণ ত্ৰিছ, যোগ দুই এগুণ দুই। এইদৰে আমি কটো কৰিলোঁ। এবাৰ খ, খ নম্বৰৰ একৰ স্থান, পাঁচৰ স্থান, তিনি স্থান আৰু দুই স্থান ল'ব লাগে। প্ৰত্যেকৰ লগত এক এক পূৰণ কৰি লৈছোঁ হ'ল। এতিয়া একটো একক, দহক, শতক, হাজাৰ ঘৰত আছে, এই একটো হাজাৰ ঘৰত আছে, এইটো একটো হাজাৰ ঘৰত আছে, গতিকে এহেজাৰ পূৰণ কৰিম। যদি বুজি নোপোৱা তেতিয়াহ'লে কি কৰিম, এক এটা পূৰণ কৰি এইটো সংখ্যা লিখাৰ পিছত এটা, দুটা, তিনিটা অংক আছে কাৰণে তিনিটা শূন্য বঢ়াই দিলোঁ। তাৰপিছত ইয়াৰ পৰা এটা এটা শূন্য কমাই যাওঁ, ইয়াতে তিনিটা শূন্য আছে, এটা শূন্য কমাই দিলে দুটা শূন্য হ'ব, ইয়াৰ পৰা এটা শূন্য কমাই দিলে এটা শূন্য হ'ব, ইয়াৰ পৰা শূন্যটো কমাই দিলে শেষত এক হ'ল। এহেজাৰ এগুণ এহেজাৰ, যোগ পাঁচশ এগুণ পাঁচশ, যোগ তিনি দহ গুণ ত্ৰিছ, যোগ দুই এগুণ দুই হ'ল। এইবাৰ গ নম্বৰ ন তিনি, ন তিনি এক চাৰি পাঁচ আৰু ছয় স্থানবোৰ ভাগ কৰি মই দেখুৱাইছোঁ উলিয়াব লাগে। প্ৰথমে নৰ স্থানটো উলিয়াব লাগিব, একক, দহক, শতক, হাজাৰ, অযুত, লাখ। নটো লাখৰ ঘৰত আছে, গতিকে ইয়াতে এক লাখ পূৰণ হ'ব হ'ল, এক লাখ পূৰণ কৰিলোঁ। যদি নাজানো তেতিয়া কি কৰিবা, নৰ লগত এক এটা পূৰণ কৰি পেলাই ইয়াৰ নটো লিখাৰ পিছত এক পূৰণ কৰি ইয়াতে এটা, দুটা, তিনিটা, চাৰিটা, পাঁচটা শূন্য হ'ব লাগে, পাঁচটা শূন্য বঢ়াই দিলোঁ হ'ল। তিনিটো, তিনিটো আছে, একক, দহক, শতক, হাজাৰ, অযুত, তিনিটো অযুতৰ ঘৰত আছে, গতিকে ইয়াৰ পৰা এক এটা, ইয়াৰ পৰা এটা শূন্য কমাই দিলেও অযুত হৈ যাব, এক অযুত হৈ যাব। পাঁচটা শূন্যৰ পৰা চাৰিটা শূন্য কৰিলোঁ, মানে এটা শূন্য কমাই দিলোঁ, ইয়াৰ চাৰিটা শূন্য আছে, তাৰ পৰা এটা শূন্য কমাই দিলোঁ, তেতিয়া তিনিটা শূন্য হ'ব, এক পূৰণ এহেজাৰ, মানে একটো হাজাৰ ঘৰত আছে। চাৰিটো ইয়াৰ পৰা এটা শূন্য কমাই দিওঁ, এশ হ'ব, তেতিয়া চাৰিটো চাম একক, দহক, শতক, চাৰিটো শতকৰ ঘৰত আছে, গতিকে এশ পূৰণ বুলিয়ে দেখুৱালোঁ। পাঁচটো দহকৰ ঘৰত আছে, পাঁচ পূৰণ দহ, ইয়াৰ পৰা এটা শূন্য কমাই দিলোঁ, সেই দহে হয়। শেষত এই একৰ পৰা শূন্যটো কমাই দিলে ইয়াত হ'ব ছয়ৰ লগত এক পূৰণ হ'ব, ছয়টো এককৰ ঘৰত আছে, গতিকে এক পূৰণ হ'ল। এতিয়া চাম ন, ন এক লাখৰ গুণ হ'ব ন লাখ, ন লাখ, তিনি এক অযুত গুণ, বা তিনি দহ হাজাৰ গুণ তিনি ত্ৰিছ হাজাৰ, যোগ এক এহেজাৰ গুণ এহেজাৰ, যোগ চাৰি এশ গুণ চাৰিশ, যোগ পাঁচ দহ গুণ পঞ্চাছ, যোগ ছয় এগুণ ছয়।
সকলে নিশ্চয় বুজি পাইছা। এবার ঘরত চাবা, ঘরটো পাঁচ শূন্য আঠ তিন শূন্য, পাঁচর স্থানটো চাম একক দহক শতক হাজার অজুত, পাঁচ পাঁচটো অজুত ঘর আছে, গতি এক পূরণ ইয়াতে এটা দুটা তিনটা চারিটা শূন্য বহাই দিও, তেতিয়া এক অজুত বুজাই দিব। শূন্যটো একক দহক শতক হাজার, শূন্যটো হাজার ঘর আছে, গতি শূন্য পূরণ এক দি ইয়ারপা এটা শূন্য কমাই দিলেও হাজারই বুঝাব। এতিয়া আঠটো একক দহক শতক, আঠটো শতকৰ ঘৰ আছে, গতিকে ইয়াৰপৰা এটা শূন্য কমাই দিলে শতক বুজালে, এশ বুজালে। তাৰপিছত তিনি পূৰণ এক দি পেলাই ইয়াৰপৰা এটা শূন্য কমাই দিওঁ, দহ, তিনি দহকৰ, তিনিটো দহকৰ ঘৰ আছে, গতিকে তিনি ছয়। শেষত এই শূন্যটো এককৰ ঘৰ আছে, গতিকে ইয়াৰপৰা এটা শূন্য কমাই দিলেও সি একেই বুজাব। এতিয়া আমি পূৰণ কৰিম, পাঁচ দহ হাজাৰ গুণ পঞ্চাছ হাজাৰ, যোগ শূন্যৰ লগত এহেজাৰ পূৰণ কৰিলে উত্তৰ শূন্য হ'ব, যোগ আঠ এশ গুণ আঠশ, যোগ তিনি দহ গুণ ত্ৰিছ, যোগ শূন্য এগুণ শূন্য। এইবাৰ অংগটোলৈ আহিবা, চাৰি শূন্য সাত পাঁচ তিনিৰ স্থানীয় মান, চাৰি পূৰণ এক, শূন্য পূৰণ এক, সাত পূৰণ এক, পাঁচ পূৰণ এক, তিনি পূৰণ এক, প্ৰত্যেকতে এক এক পূৰণ কৰিছোঁ। এতিয়া চাৰিটো একক দহক শতক হাজাৰ অযুত, চাৰিটো অযুতৰ ঘৰ আছে, গতিকে এক অযুত শতক হাজাৰ অযুত, এক অযুত হ'ল। আমি এনেকৈ চাওঁ, চাৰিটো লিখাৰ পিছত এটা দুটা তিনিটা চাৰিটা স্থান থাকি গ'ল, গতিকে চাৰিটা শূন্য বহাই দিলোঁ। এতিয়া ইয়াৰ পৰা এটা শূন্য কমাই দিওঁ, চাৰিটা শূন্যৰ পৰা এটা শূন্য কমিলে থাকিব তিনিটা শূন্য, তিনিটাৰ পৰা এটা কমালে দুটা শূন্য, দুটাৰ পৰা এটা শূন্য কমালে এটা শূন্য, এটা শূন্যৰ পৰা এটা কমাই দিলে মাত্ৰ এক থাকিব, হ'ল। সেইদৰে আমি স্থানবোৰ গম পালোঁ, চাৰি অযুতত আছে, সাতটো হাজাৰ ঘৰত আছে, শূন্যটো হাজাৰ ঘৰত আছে, সাতটো শতকৰ ঘৰত আছে, পাঁচটো দহকৰ ঘৰত আছে, তিনিটো এককৰ ঘৰত আছে, সেইমতে আমি ভাঙি দিলোঁ। এতিয়া চাৰি দহ হাজাৰ গুণ চল্লিছ হাজাৰ, যোগ শূন্য এহেজাৰ গুণ শূন্য, সাত এশ গুণ সাতশ, যোগ পাঁচ দহ গুণ পঞ্চাছ, যোগ তিনি এগুণ তিনি, ঠিক আছে। শেষৰ অংকটো প্ৰত্যেকৰ লগত এক এটা পূৰণ কৰি লওঁ। এতিয়া স্থানবোৰ লিখিম ন, একক দহক শতক হাজাৰ অযুত, দুইটো অযুতৰ ঘৰত আছে, গতিকে এক অযুত পূৰণ হ'ব, মানে একৰ লগত চাৰিটা শূন্য লাগিব, হ'ল, তেতিয়া এক অযুত পালোঁ, এক দুই তিনি চাৰিটা শূন্য হ'ব। তাৰপিছত ইয়াৰ পৰা এটা শূন্য কমাই দিওঁ, চাৰিটাৰ পৰা এটা কমিলে তিনিটা শূন্য হ'ব, তাৰমানে একটো এহেজাৰ ঘৰ আছে, গতিকে এহেজাৰ বুলি বুজাই দিলোঁ। শূন্য শূন্যটো একক দহক শতক, শূন্যটো শতকৰ ঘৰত আছে, গতিকে এশ পূৰণ কৰিব লাগিব, ইয়াৰ পৰা এটা শূন্য কমাই দিলোঁ, সেই এশই হয়। আকৌ ইয়াৰ পৰা এটা শূন্য কমাই দিলে দহ হ'ল, তেতিয়া পাঁচটো দহকৰ ঘৰত, একক দহক, পাঁচটো দহকৰ ঘৰত আছে, সেইকাৰণে বুজাই দিলে। শেষত নটো এককৰ ঘৰত আছে, গতিকে ন পূৰণ একেৰে হৈ গ'ল। এতিয়া দুই দহ হাজাৰ গুণ বিছ হাজাৰ, যোগ এক এহেজাৰ গুণ এহেজাৰ, যোগ শূন্য এশ গুণ শূন্য, যোগ পাঁচ দহ গুণ পঞ্চাছ, যোগ ন এগুণ ন, হ'ল। সকলে নিশ্চয় বুজি পাইছা, যিসকলে ভিডিঅ'টো বুজাত অসুবিধা পাওঁ তেওঁলোকে ভিডিঅ'টো বাৰে বাৰে চাবা, তেতিয়াহে বুজিবলৈ সহজ পাবা।